আজি পুনৰ বিৰোধী ঐক্যৰ গুৰুত্বপূৰ্ণ বৈঠক ৰাজধানী হোটেল বাৰাকত অনুষ্ঠিত হৈছে বৈঠক বিৰোধী ঐক্য মঞ্চৰ আটাইকেইটা দল ইতিমধ্যে উপস্থিত আছে বৈঠকত দিনৰ 11 বজাৰ পৰা অনুষ্ঠিত হৈছে এই বৈঠক পুনৰবাৰ জনাইছো যে আজি পুনৰ বিৰোধী ঐক্য মঞ্চৰ এক গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হৈছে ৰাজধানী হোটেল বাৰাকত অনুষ্ঠিত হৈছে গুৰুত্বপূৰ্ণ বৈঠক আৰু বিৰোধী ঐক্য মঞ্চৰ আটাইকেইটা দলে ইতিমধ্যে এই বৈঠকত উপস্থিত আছে দিনৰ 11 বজাৰ পৰা এই বৈঠক অনুষ্ঠিত হৈছে ইফালে বিজেপিয়ে ভয় খাইছে বাবেই আজমলক ফিল্ডত নমাইছে হিন্দুত্বৰ কথা কোৱা বিজেপিয়ে কিয় এৰেষ্ট নকৰে আজমলক হিন্দু মুছলমানৰ ৰাজনীতি কৰি আকৌ নিৰ্বাচন খেলিব বিজেপিয়ে আজমল বা মুখ্যমন্ত্ৰীয়ে হিন্দু মুছলমান কৰি থাকিব পাৰে অন্য কোনোবাই কিবা ক'লে গ্ৰেপ্তাৰ হয় বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে শিৱসাগৰৰ বিধায়ক অখিল গগৈ সকলো বিষয়ে আলোচনা হ'ব আমাৰ অকল সভাপতিসকল আৰু যিকেইটা পাৰ্টিৰ সভাপতি নাথাকে জেনেৰেল ছেক্রেটারি থাকে তেওঁলোকৰ জেনেৰেল ছেক্রেটারি সকল তেওঁলোকৰ মাজত আমাৰ মানে বৈঠক আৰু এখন সকলো আলোচনা এটা জোটবন্ধনৰ কাৰণে যি ধৰণৰ আলোচনা হ'ব লাগে আসন ভাগ বতৰাৰ প্ৰশ্নটোও আহিব সব বস্তুৱে আহিব আৰু যিমান ঘনে ঘনে আমি লগ হৈ থকাটো দৰকাৰ আমাৰ ইউনাইটেড ফ্ৰণ্টৰ কাৰণে বিজেপিৰ অসুবিধা নহয় আৰু ইউনাইটেড ফ্ৰণ্টৰ লাভ নহয় তেতিয়াহ'লেতো নাকত তেল দি শুই থাকিব লাগে তেওঁলোকে কিয় মিটিং পাতি আছে ইমান ঘনে ঘনে মানে তেওঁলোকে ইমান কষ্ট কিয় কৰিবলগীয়া হৈছে কিয়নো তেওঁলোকে এটা এটা সমষ্টিতে 100 কোটি টকা খৰচ কৰিম বুলি ভাবিবলগীয়া পৰিস্থিতি হৈছে কেলৈ হৈছে আপোনালোকে খবৰ ল'বচোন যে এটা এটা সমষ্টিতে 100 কোটি টকা খৰচ কৰিব এনেকুৱা পৰিস্থিতিলৈ যাবলগীয়া পৰিস্থিতি এটা যে কৈছে যদি সঁচাকৈ ভয়ে নাই তেতিয়াহ'লে ইমান টেনশ্যন কিয় তেওঁলোকৰ টেনশ্যনটো খাইছে আপোনালোকে দেখিছে কাৰণে বদৰুদ্দিন আজমলক ইমান ফিল্ডত কেলে নমাইছে চেলেং চাদৰ দলিওৱাৰ পৰা যিমানবিলাক বক্তব্য দিছে এইবিলাকটোতো ফিটিং বক্তব্য বুলি আপোনালোকে সকলোৱে জানে নহয় জানো যেতিয়া ইলেকশ্যন আহে বেলেগ কথা নাই মানে বদৰুদ্দিন আজমল নামৰ মানুহ এজনক ওপৰলৈ তুলি দিয়ে বদৰুদ্দিন আজমলক গালি পাৰে কিন্তু এৰেষ্ট নকৰে আজি বদৰুদ্দিন আজমল ডাঙৰীয়াই যিমান যি যি কথা কৈছে তেওঁক এৰেষ্ট কৰিব লাগিছিলে নহয় বাকী সবকে এৰেষ্ট কৰে কংগ্ৰেছৰ মানুহ এজনে ক'লে এৰেষ্ট কৰি দিয়ে বাকী বিৰোধী দলৰ মানুহে ক'লে মানে এৰেষ্ট কৰি দিয়ে কিন্তু যিহেতু বদৰুদ্দিন আজমল তেওঁৰ আঁঠুৱাৰ তলৰ মহ তেওঁ নিজে কৈ থৈছে হয়নে নহয় তেওঁৰ আঁঠুৱাৰ তলৰ মহ গতিকে তেওঁৰ মতে কামটো চলাব পাৰে কাৰণে তেওঁৰ কথাখিনি তেওঁ যিধৰণে কয় সেই কথাখিনি কৰে কাৰণে মানে আচলতে বদৰুদ্দিন আজমলক তেওঁ গ্ৰেপ্তাৰ নকৰে আৰু এইখিনি মুহূৰ্তত বিৰোধী ঐক্য মঞ্চৰ কি সভাখনত আচলতে বৈঠকত কি বিষয় লৈ উত্থাপন কৰা হৈছে বা আলোচনা হৈ আছে সেই সন্দৰ্ভত আমি অধিক তথ্য লাভ কৰিম আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য উপস্থিত আছে বলেন ইতিমধ্যে অখিল গগৈ কৈছে যে বদৰুদ্দিন আজমলক ফিল্ডত নমাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে তেওঁলোকে ভয় খাইছে গতিকে বিজেপিয়ে ভয় খাব পৰা কি নীতি আজি প্ৰস্তুত হৈছে এই বিৰোধী ঐক্য মঞ্চৰ বৈঠকত চক দেখিব পোৱা গৈছে যে দিনৰ 11 বজাৰ পৰা বৈঠক আৰম্ভ হৈছে ইতিমধ্যে প্ৰায় 2 ঘণ্টা সময় বৈঠক চলিলে আৰু সেই সময়ছোৱাত বিশেষকৈ কমন মিনিমাম যিখন প্ৰগ্ৰেম লিষ্ট সেই লিষ্ট তৈয়াৰ কৰা হৈছে আৰু সেইখন আজি আনুষ্ঠানিকভাৱে তেখেতসকলে সিদ্ধান্তসমূহ গ্ৰহণ কৰিব ঠিক একেদৰে তেখেতসকলে সিদ্ধান্ত গ্ৰহণ কৰিছে যে ইয়াৰ পৰৱৰ্তী সময়ছোৱাত এখন বৈঠক অনুষ্ঠিত হ'ব যিখন বৈঠক ডিব্ৰুগড়ত তেখেতসকলে স্থান নিৰূপণ কৰিছে আৰু ডিচেম্বৰৰ প্ৰথম সপ্তাহত এই বৈঠকখন অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু সেইধৰণে যদি চোৱা হয় তেতিয়াহ'লে ক'ব পাৰি একেদৰে আজিৰ বৈঠকতে তেখেতসকলে ছিট শ্বেয়াৰিঙৰ বিষয়টো উপস্থাপন থাকিব কাৰণ যদিও বা চুপ্ৰিম ছেক্ৰিফাইচৰ বিষয়টো উপস্থাপন হৈছিলে চুপ্ৰিম ছেক্ৰিফাইচৰ বিষয়টো কোৱা হৈছিলে যে প্ৰতিটো ৰাজনৈতিক দলেই আচলতে আসন এৰিব কিন্তু তেনে সময়ছোৱাতে শেহতীয়াকৈ দেখিব পোৱা গৈছিল যে এগৰাকী পূৰ্বে এই বিৰোধী ঐক্য মঞ্চত থকা এগৰাকী সদস্যই কিছুদিন পূৰ্বে ভাৰতীয় জনতা পাৰ্টীত যোগ দিয়া সময়ছোৱাতে তেখেতে মন্তব্য প্ৰকাশ কৰিছিলে যে কংগ্ৰেছেই 13খন আসনে বিচাৰিছে অৰ্থাৎ এখন আসনহে বিৰোধী ঐক্য মঞ্চৰ আন আন ৰাজনৈতিক দলক ভগাই দিয়াৰ কথা কোৱা হৈছে কিন্তু তেনে অৱস্থাত সেই বিষয়টো যদিও বা কোৱা হৈছিলে চুপ্ৰিম ছেক্ৰিফাইচৰ বিষয়টো কিন্তু আজি পুনৰবাৰ উপস্থাপন হ'ব কাৰণ সেইধৰণে আচলতে তেখেতসকলে যদিও বা মুখেৰে সেই কথাৰ ভাষ্য আগবঢ়াইছিলে চুপ্ৰিম ছেক্ৰিফাইচ কিন্তু আচলতে বাস্তৱত সেয়া যেন হৈ উঠা নাছিলে বা হোৱা নাছিলে আৰু সেইধৰণে আচলতে কংগ্ৰেছে যিধৰণে 13খন আসন বিচাৰিছে সেই বিষয়টোক লৈও আজি পুনৰবাৰ আলোচনা নিশ্চয় বলেন শেহতীয়াকৈ বিজেপি যোগদান কৰিছে TMCৰ মিডিয়া কোষৰ অধ্যক্ষ দিলীপ কুমাৰ শৰ্মা তেওঁ এনেকুৱা ধৰণৰ মন্তব্য কৰিছে বিজেপি যোগদান কৰাৰ পিছত কিন্তু শেহতীয়াকৈ যদি চোৱা হয় TMCয়ে কিন্তু 5খন আসন দাবী কৰিছে গতিকে তেনেস্থলত সেই বিষয়সমূহ আলোচনা কৰা হ'বনে নহয় আজিৰ এই বৈঠকখনত চুপ্ৰিম ছেক্ৰিফাইচ য'ত নেকি ৰাজ্য দলে ইতিমধ্যে নিজৰ স্থিতি প্ৰকাশ কৰিছে তেওঁলোকে প্ৰাৰ্থী আগ নবঢ়ায় নিৰ্বাচনত
চক সংবাদ মাধ্যমৰ সন্মুখত যদিও বা সুপ্ৰিম চেক্ৰিফাইচ বিষয়টো উপস্থাপন কৰিছে, কিন্তু আচলতে দলীয়ভাৱে তেখেতসকলে সেই ধৰণে সন্তুষ্টি হ'ব পৰা নাই আৰু সেই ধৰণে আচলতে গোটেই বিষয়টো আলোচনা হৈছে। গতিকে আজিৰ বৈঠকতে হয়তো এই আসন ভাগ বতৰা বিষয়টো কি পৰ্যায়ত উপনীত হ'ব পাৰে, কাৰণ আমি পূৰ্বৰ তিনিখন বৈঠক ইতিমধ্যে সমাপন যদিও বা হৈছে, সেই সমাপন হোৱা প্ৰতিখন বৈঠকত দেখিব পোৱা গৈছে দলীয়ভাৱে বহুখিনি অসন্তুষ্টি আছিলে আৰু সেই ধৰণে অসন্তুষ্টিসমূহ কিন্তু মুখিমূৰ কৰিব পৰা এই পৰ্যন্ত নাই। গতিকে সেইসমূহ কিদৰে কৰা হ'ব আৰু আলোচনা হ'ব, ঠিক একেদৰে তেখেতসকলে সিদ্ধান্ত গ্ৰহণ কৰিছে পৰৱৰ্তী যিখন বৈঠক অনুষ্ঠিত হ'ব ডিব্ৰুগড়ত অনুষ্ঠিত হ'ব লগা বৈঠকখন ডিচেম্বৰৰ প্ৰথম সপ্তাহত অনুষ্ঠিত কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে আৰু ৰাইজৰ ওচৰলৈ বিশেষকৈ বিজেপিৰ বিৰুদ্ধে সৰব ভূমিকা গ্ৰহণ কৰি বিজেপিক শাসকীয় দলে আচলতে কোনবোৰ ক্ষেত্ৰত পিছল খাইছে সেইসমূহ ক্ষেত্ৰত তেখেতসকলে উপস্থাপন কৰিবলৈ ৰাইজৰ ওচৰলৈ যাব আৰু তাৰ কাৰণে এখন ৰোডমেপ প্ৰস্তুত কৰিব, তাত কিছু সিদ্ধান্ত থাকি তেখেতে আলোচনা কৰিছে, সেই আলোচনা কৰা বিষয়সমূহ তেখেতসকলে ইয়াৰ পূৰ্বেও বৈঠকত এনে কিছু সিদ্ধান্ত লৈছিল চৰকাৰৰ বিজেপি চৰকাৰৰ জনবিৰোধী যিসমূহ কাৰ্যকলাপ সেয়া ৰাইজৰ মাজলৈ লৈ যোৱাৰ পৰিকল্পনা গ্ৰহণ কৰিছিল। পৰৱৰ্তী বৈঠক ডিব্ৰুগড়ত হ'ব, তাৰ পূৰ্বৰ আজিৰ এই বৈঠকখনে যথেষ্ট তাৎপৰ্য বহন কৰিছে, কি কি ৰণনীতি প্ৰস্তুত কৰে সেয়া পৰৱৰ্তী সময়ত আৰু অধিক জানিম। বলেন আপোনাৰ পৰা ধন্যবাদ জনাইছো। এই মুহূৰ্তত ৰকিবুল হোসেন বিৰোধীসকল ভয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ৰকিবুলৰ মন্তব্য, উজনিত এবাৰ বিজেপিৰ অৱস্থা বেয়া হ'ব, নামনিত কি হ'ব ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে কৈছে, গৌৰৱ গগৈক মই তেওঁৰ সমষ্টিতে বাইকত উঠাইছো। মিটিঙৰ দিনা প্ৰদ্যুৎ বৰদলৈ বাংলাদেশত আছিল আৰু জয়ন্তমল্ল বৰুৱাৰ প্ৰসংগত কৈছে যে অহংকাৰ হৈছে জয়ন্তমল্ল বৰুৱাৰ আৰু নিজকে কেবিনেট মন্ত্ৰী বুলি তিনিবাৰ জাহিৰ কৰা জয়ন্তমল্ল বৰুৱাকো এনেদৰে তোলা ধোনা দিলে ৰকিবুল হোসেনে। তিনিবাৰ নিজকে মুখ ব্যাখ্যা কৰি কেবিনেট মিনিষ্টাৰ মই, কেবিনেট মিনিষ্টাৰ মই, কেবিনেট মিনিষ্টাৰ মই তিনিবাৰকৈ কৈছে, এইটো কিহৰ চিন? অহংকাৰ নে আপোনাৰ অহংকাৰ নোহোৱা চিন? সেই কথা ৰাইজে বুজিছে। তেওঁলোকৰ উইচিঙাৰ যেনেকৈ পাখি গজে, পাখি গজি পেলাই পোহৰ বুলি ভাবি যে জুইত জাপ মাৰে, তেওঁলোকে জুইত জাপ মাৰি আছে, তেওঁলোকৰ যে পতন হ'ব এই কথাবিলাক কথা কাণ্ডৈ তেওঁলোকক প্ৰমাণ কৰে। মোৰ ওপৰত তেওঁক অলপ খং উঠিছে এইটো কাৰণেই যে তেওঁ কংগ্ৰেছ দলত আছিলে বুলি।